লখিমপুৰত আমাৰ বিটিআৰ অঞ্চলৰ 16টা এমচিএলএ এৰিয়াৰ কাৰ্যকৰ্তাসকলৰ লগত আমি তিনিওটা দলৰ কাৰ্যকৰ্তাসকলে নেতৃত্বে লগ হ'লোঁ আৰু তিনিওটা দলৰ কাৰ্যকৰ্তা লগ হৈ ইউ পি পি এল বিজেপি আৰু এ জি পি তিনিওটা মিত্ৰ দলৰ কাৰ্যকৰ্তাই কেনেদৰে সমন্বয়ৰ মাজেৰে কাম কৰিব পাৰি সেই সম্পৰ্কে আমি আলোচনা কৰিলোঁ আৰু আগন্তুক নিৰ্বাচনৰ কিছু পৰিকল্পনা আমি যুগুত কৰিলোঁ। আমাৰ যিটো সভ্যতা সংস্কৃতি অত্যন্ত নমনীয়, আমি প্ৰত্যেকজনে প্ৰত্যেকজনক লগ পালে ভালকৈ মাত কাৰ দিওঁ। বিধানসভাৰ ভিতৰত আমাৰ যুক্তিগত মতগত মত পাৰ্থক্য থাকিব, কিন্তু আমি ব্যক্তিক হিচাপে মানুহ হিচাপে সকলোৰে লগত সকলোৰে সম্পৰ্ক থাকে। জ্যেষ্ঠজনৰ ওচৰত আমি আশীৰ্বাদ বিচাৰোঁ, বিভিন্নজনৰ লগত আলাপ আলোচনা কৰোঁ। এইটো আচলতে ৰাজনীতিৰ ক্ষেত্ৰখনত এই কথাবিলাকক ৰাজনৈতিকৰণ কৰাটো উচিত নহয়। আমি যিকোনো ৰাজনীতি কোনোবা বেলেগ দলৰ আদৰ্শৰ মানুহ হ'ব, তেওঁৰ ওচৰত গৈ আশীৰ্বাদ বিচৰা, তেওঁক শুভাশীষ বিচৰাটো কোনো ভুল নহয়। আৰু কোনো বিজ্ঞ ব্যক্তিয়ে কাৰোবাৰ ওচৰলৈ কনিষ্ঠজন গ'লে আশীৰ্বাদ নিদিয়াকৈ নাথাকে, শুভেচ্ছা দিয়েই। গতিকে ইয়াক ৰাজনীতিৰ লগত সংযোগ কৰাটো উচিত নহয়। আচলতে কি হয়, অসমৰ পৰম্পৰা সংস্কৃতিৰ লগত তেওঁ বহুদিন ধৰি নাই, বিদেশত থাকিলে, বিদেশী ছোৱালী বিয়া পাতিলে, গতিকে তেওঁনো কেনেকৈ জানিব অসমৰ সভ্যতা সংস্কৃতি। অসমৰ সভ্যতা সংস্কৃতি জানিব লাগিলে ঘামৰ গুণ পাব লাগিব, মাটিৰ গুণ পাব লাগিব। গতিকে মাটিৰ গুণ আৰু ঘামৰ গুণ তেওঁ পোৱা নাই, তেওঁ পাইছে বিদেশী মানুহৰ সুবাস, বিদেশত থকাৰ সুবাস। গতিকে তেওঁ এনেকুৱা কথা ক'বই, তাত কোনো কাৰণ, সেইবিলাক দেশত তেনেকুৱা চলে চাগে। আমাৰ দেশততো পৰম্পৰাটো জ্যেষ্ঠজনৰ আদৰ, মৰম, সমন্বয়, ইয়াত ৰাজনৈতিক মতাদৰ্শৰ উপৰিও এটা ব্যক্তিগত সম্পৰ্ক থাকে আৰু এই সম্পৰ্কবিলাক আমি ৰক্ষা কৰিব লাগে। অসমত মই এটা কথা জানো যে অসমত দুটা সমষ্টিৰ আমাৰ সাংসদ প্ৰাৰ্থী আটাইতকৈ বেছি ভোটত জিকিব, সেইটো হ'ল, এটা হ'ল গুৱাহাটী, এটা হ'ল ডিব্ৰুগড়। গতিকে গুৱাহাটী আৰু ডিব্ৰুগড়ৰ ডিফাৰেঞ্চ ইমানেই হ'ব যে লুৰুণজ্যোতিয়ে ভাবিব যে এনেকৈনো মানুহে তেওঁ হৰাই নে, তেনেকৈ ভাবিব। ধুবুৰী বিজেপি দলৰ প্ৰাৰ্থী নহয়, আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী। আৰু ধুবুৰীৰ যিটো জনবিন্যাস, সেই বিন্যাসটো বিজেপিৰ কোনো কাৰণতে ফেভাৰত নাই। আমি যিটো আদৰ্শক লৈ ৰাজনীতি কৰোঁ, সেই আদৰ্শটোতো জলাঞ্জলি দি আমি ৰাজনীতি কৰিব নোৱাৰোঁ। গতিকে তাত আমাৰ বিন্যাসটোৰ লগত, জনবিন্যাসৰ লগত আমি নিমিলোৱে। গতিকে আমি তাত আৰু ভোট বিচাৰি নিৰ্বাচন জিকিম বুলি কোৱাটো এটা অমূলক কথাৰ দৰে। কিন্তু অগপ দলে যিগৰাকী প্ৰাৰ্থী দিছে, তেওঁ অত্যন্ত জনপ্ৰিয় মানুহ, তেওঁ নিজে বিধায়ক আছিল, তেওঁৰ মাক বিধায়িকা আছিল, দেউতাক মন্ত্ৰী আছিল, তেওঁলোকৰ এটা নিজস্ব জনপ্ৰিয়তা আছে। আৰু সেই জনপ্ৰিয়তাৰ স্বাৰ্থত মই ভাবোঁ যে তেওঁ এটা ভাল প্ৰতিদ্বন্দ্বিতাৰ মাজেৰে ওলাই আহিব পাৰে। গতিকে তাত আমি আৰু আমি জিকিম বুলি কোৱাৰ কোনো যুক্তি নাই, কাৰণ আমাৰ সেই সংগঠনো নাই বা সেই ধৰণৰ জনপ্ৰিয়তা থকাৰ কাৰণো নাই। আৰু আমিতো আমি আদৰ্শটোক বাদ দিটো আৰু ৰাজনীতি কৰিব নোৱাৰোঁ। গতিকে আদৰ্শটোক চালে আমি সেই চিটটো জিকাৰ কথা ক'বই নোৱাৰোঁ। ওপৰত আমাৰ বিটিআৰ অঞ্চলৰ 16টা এমচিএলএ এৰিয়াৰ কাৰ্যকৰ্তাসকলৰ লগত আমি তিনিওটা দলৰ কাৰ্যকৰ্তাসকলে নেতৃত্বে লগ হ'লোঁ আৰু তিনিওটা দলৰ কাৰ্যকৰ্তা লগ হৈ ইউ পি পি এল বিজেপি আৰু এ জি পি তিনিওটা মিত্ৰ দলৰ কাৰ্যকৰ্তাই কেনেদৰে সমন্বয়ৰ মাজেৰে কাম কৰিব পাৰি সেই সম্পৰ্কে আমি আলোচনা কৰিলোঁ আৰু আগন্তুক নিৰ্বাচনৰ কিছু পৰিকল্পনা আমি যুগুত কৰিলোঁ। আমাৰ যিটো সভ্যতা সংস্কৃতি অত্যন্ত নমনীয়, আমি প্ৰত্যেকজনে প্ৰত্যেকজনক লগ পালে ভালকৈ মাত কাৰ দিওঁ। বিধানসভাৰ ভিতৰত আমাৰ যুক্তিগত মতগত মত পাৰ্থক্য থাকিব, কিন্তু আমি ব্যক্তিক হিচাপে মানুহ হিচাপে সকলোৰে লগত সকলোৰে সম্পৰ্ক থাকে। জ্যেষ্ঠজনৰ ওচৰত আমি আশীৰ্বাদ বিচাৰোঁ, বিভিন্নজনৰ লগত আলাপ আলোচনা কৰোঁ। এইটো আচলতে ৰাজনীতিৰ ক্ষেত্ৰখনত এই কথাবিলাকক ৰাজনৈতিকৰণ কৰাটো উচিত নহয়। আমি যিকোনো ৰাজনীতি কোনোবা বেলেগ দলৰ আদৰ্শৰ মানুহ হ'ব, তেওঁৰ ওচৰত গৈ আশীৰ্বাদ বিচৰা, তেওঁক শুভাশীষ বিচৰাটো কোনো ভুল নহয়। আৰু কোনো বিজ্ঞ ব্যক্তিয়ে কাৰোবাৰ ওচৰলৈ কনিষ্ঠজন গ'লে আশীৰ্বাদ নিদিয়াকৈ নাথাকে, শুভেচ্ছা দিয়েই। গতিকে ইয়াক ৰাজনীতিৰ লগত সংযোগ কৰাটো উচিত নহয়। আচলতে কি হয়, অসমৰ পৰম্পৰা সংস্কৃতিৰ লগত তেওঁ বহুদিন ধৰি নাই, বিদেশত থাকিলে, বিদেশী ছোৱালী বিয়া পাতিলে, গতিকে তেওঁনো কেনেকৈ জানিব অসমৰ সভ্যতা সংস্কৃতি। অসমৰ সভ্যতা সংস্কৃতি জানিব লাগিলে ঘামৰ গুণ পাব লাগিব, মাটিৰ গুণ পাব লাগিব। গতিকে মাটিৰ গুণ আৰু ঘামৰ গুণ তেওঁ পোৱা নাই, তেওঁ পাইছে বিদেশী মানুহৰ সুবাস, বিদেশত থকাৰ সুবাস। গতিকে তেওঁ এনেকুৱা কথা ক'বই, তাত কোনো কাৰণ, সেইবিলাক দেশত তেনেকুৱা চলে চাগে। আমাৰ দেশততো পৰম্পৰাটো জ্যেষ্ঠজনৰ আদৰ, মৰম, সমন্বয়, ইয়াত ৰাজনৈতিক মতাদৰ্শৰ উপৰিও এটা ব্যক্তিগত সম্পৰ্ক থাকে আৰু এই সম্পৰ্কবিলাক আমি ৰক্ষা কৰিব লাগে।